এইয়া আহি গৈছে গোটাইকেইটাই সব কুঠিয়া উঠাই আছে তো আৰু গধূলি হৈ গ'ল এতিয়া যাওঁ আৰু ঘৰত কি হ'ল মই হিচাপ কৰি আছোঁ না তো আজি এইগিলা টোটেল কৰিলোঁ itu sabji kusu ada mula. A few moments later. গুড মৰ্নিং গাইজ কি খবৰ চাগে নিশ্চয় আপোনালোকৰ ভাল থাকিব তো গাইজ আজি যিটো কামৰ জুলুম হৈ আছে তো কামৰ কাৰণে আজি গৈ আছোঁ এতিয়া পথাৰ ৰাতিপুৱা টাইম হৈছে 6টা নমস্কাৰ দিলোঁ দেই তো আজি যামগৈ এতিয়া পথাৰ না এতিয়া পথাৰত গৈ যেটো হাল মাৰিব যোৱাকালি হাল মাৰিবলৈ বাকী ৰৈ গৈছে তো আজিও হাল মাৰা কমপ্লিট কৰিব লাগিব তো চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু দিনটো কেনেদৰে পাৰ হয় তো আজি দেখাব চেষ্টা কৰিম ঠিক আছে বাৰু তো বলক এতিয়া আমি পথাৰ লৈ যাওঁ গাইজ আমি পথাৰ লৈ আহিছোঁ আৰু গোটেইকেইটাই ফেমিলিকেইটা চব আহি গৈছে ঘৰৰ পৰিয়ালকেইটা চব আহি গৈছে তো আহি গৈছে মতলবে মুঠবৰ কুঠিয়া উঠাই আছে এইটো এইয়া আহি গৈছে গোটাইকেইটাই সব কুঠিয়া উঠাই আছে তো আৰু দুদিন ভিতৰতে বাকীগিলা সব ৰুব লাগিব তো এইকেইটা সব ৰুব লাগিব বাৰু তো ময়ো হাল মাৰিব লাগিব ইয়াতে দাদা আলি উঠাই আছে কেইটা হল হিসাব করছা Hey guys, এতিয়া ঘৰত যাওঁগে আৰু গধূলি হৈ গ'ল এতিয়া যাওঁ আৰু ঘৰত তো এতিয়া মাইডামো আছে এয়া মাইডামো আছে মাইডাম যাওঁ না নাই বল যাওঁ বল আজি ভোক লাগি গ'ল দেই বহুত কষ্ট কৰিলোঁ ট্ৰেক্টৰ হাল মাৰিলোঁ আৰু আলি বান্ধিব লাগিছিলে তো আলিও মানে মোচা নহ'লে আৰু আলি মুচিব লাগিছিলে তো চাগে এতিয়া আৰু নাপাম আৰু ভোকত তো বলক এতিয়া ঘৰত যাওঁ বাৰু আৰু ঘৰত যাই আকৌ আপোনাৰ লগত কথা পাতিম ঠিক আছে বাৰু তো বলক গাইজ এতিয়া ঘৰত আহি পেলাই গা চা ধুই তাৰপিছত এতিয়া হিচাপত বহি গৈছোঁ তো হিচাপ যিটো ট্ৰেক্টৰৰ ঘণ্টাৰ যিটো হিচাপ ৰাখোঁ সেই হিচাপটো কৰি আছোঁ তো চাব পাৰে আপুনি তো এনেকুৱা মই এইটো হিচাপখন ধৰি আছোঁ মোৰটোৰ আজি টোটেলি হৈ গ'ল 7 ঘণ্টাত 55 মিনিট কি হ'ল মই হিচাপ কৰি আছোঁ না তো আজি এইগিলা টোটেল কৰিলোঁ তো গাইজ এয়া এতিয়া সম্পূৰ্ণ হিচাপ হৈ গ'ল তাৰপিছত অহাকালিলৈ আকৌ কৰিব লাগিব বাৰু তো আৰু আমাৰ মাইডামতে কি কৰি আছে বলক যাওঁ এইয়া মাইডাম ক'ত আজি ভাত নোখোৱাই নেকি তহঁতে কি বনাইছে এইটো কি এইটো মাছ কি ডাঙৰ মাছ এইটো আজি 4 নম্বৰ মাইনাই মাছ মাৰিবলৈ গৈছিলে আজি এইকেইটা মাছ গৰৈ কি পাইছে এইটো শল মাছ আছে গৰৈ মাছ আৰু এইটো কি বাৰু এইটো sabji kusu ada mula আৰু এইটো mas ভাজা এইটো মাছ ভাজি আছে ক'ত পাইছোঁ পিঠে কেৰেলা ক'ত পিঠে কেৰেলা ইয়া বাৰু পিঠে কেৰেলা খাব লাগিব বাৰু বহুত দিন
খাওয়া নাই